নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা হোলচেল ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও কিছুমান ধুনীয়া ধুনীয়া কালেকশ্যন লৈ আহিছোঁ যিবোৰ আপোনালোকে একদম হোলচেল প্ৰাইজত পাব। আৰু যিসকলে মোৰ ভিডিঅ' চাই আছে নতুনকৈ তেওঁলোকক জনাইছোঁ মোৰ পৰা বস্তু মই পাৰচেছ কৰিবলৈ অনলাইন পে'মেণ্ট কৰিব লাগিব। কেছ অন ডেলিভাৰী নহ'ব। গুগল পে', ফোনপে' আৰু পে'টিএম যিকোনো এটাৰে পে'মেণ্ট কৰিব পাৰিব। আৰু DTDC আৰু স্পীড পোষ্টৰ জৰিয়তে মই বস্তুসমূহ পঠিয়াই দিম। অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ আপোনালোকে পাৰচেছ কৰিব পাৰিব। অসমৰ ভিতৰত 500লৈ পাৰচেছ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব। আউট অফ আছাম 500লৈ পাৰচেছ কৰিলে 100 ৰুপিজ শ্বিপিং পে' কৰিব লাগিব। তাৰ তলত হ'লে 150 হয়। আৰু নতুন নতুন যিমানখিনি ভিউৰ মোৰ লগত সংযোগ হৈছে আপোনালোক বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক যে আপোনালোকে ইমান বেছি মৰম আৰু ছাপোৰ্ট দিছে। অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই আছে। লগতে আপোনালোকক জনাওঁ আপোনালোকে প্লিজ কমেণ্ট কৰিব মোৰ ভিডিঅ'সমূহ ক'ৰ পৰা চাই আছে। মোৰো জানিবৰ মন যায় মোৰ ভিডিঅ'সমূহ কোন জেগাৰ পৰা চাই আছে। কমেণ্ট কৰি জনাব আৰু ক'ৰ পৰা চাই আছে জনাব। নেক্সট ভিডিঅ'ত মই 3গৰাকীৰ নাম যিসকলে কমেণ্ট কৰে তাৰ মাজত 3গৰাকীৰ নাম মোৰ ভিডিঅ'ত নাম উল্লেখ কৰিম। আপোনালোকে কোন জেগাৰ পৰা চাইছে আৰু নিজৰ নামটো উল্লেখ কৰিব। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে ছাবস্ক্ৰাইব কৰি থৈ দিব, তেতিয়াহে মোৰ ভিডিঅ'ৰ কালেকশ্যনবোৰ নতুন আপডেটবোৰ আপোনালোকে নটিফিকেশ্যনটো পাই যাব। এতিয়া প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ যিটো মই পিন্ধি আছোঁ। বিৰাট ধুনীয়া এটা জোনবিৰি ব্লেক কালাৰ আছে। ইয়েৰিংযোৰ দেখিছেনে? ইয়েৰিংযোৰ পিন্ধি আছোঁ, হেংগিঙত থাকিব। স্মল চাইজত আছে কিন্তু বহুত ভাল লাগে। এইটো আপোনালোকে এনেকৈ লাগি থকা হিচাপতো পিন্ধিব পাৰিব আৰু লংকৈ পিন্ধিব পাৰিব। মই লাগি থকাকৈ পিন্ধিছোঁ। এনেকৈ যদি ভাল লাগে এনেকৈও পিন্ধিব পাৰিব। আৰু যদি দীঘলকৈ পিন্ধিব বিচাৰে এনেকুৱা ধৰণৰ লাগিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইজ আহিব অনলি 180 ৰুপিজ। মাত্ৰ 180 টকাত এই কালেকশ্যনটো পাই আছে। আৰু ইয়াৰ মাজতে আপোনালোকক জনাওঁ আজিৰ ভিডিঅ'টো কণ্টিনিউ চাব, কাৰণ আজিৰ ভিডিঅ'টোৰ মাজত এটা বিগ অফাৰ দিয়া আছে। মাজতে এবাৰ দিছিলোঁ কিন্তু সেই অফাৰটো 24 ঘণ্টাৰ কাৰণে আছিলে। আজিও 24 ঘণ্টাৰ কাৰণে দিম। সেই কালেকশ্যনটো মাত্ৰ 10গৰাকীৰ কাৰণে আছিলে, কিন্তু আজি 20গৰাকীৰ কাৰণে দিম। 24 ঘণ্টাৰ কাৰণে অফাৰ থাকিব। 24 ঘণ্টাৰ ভিতৰত বুকিং কৰিব পাৰিলেহে সেই অফাৰটো আপোনালোকে পাব। এতিয়া বাকী কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ। যদি ব্লেক কালাৰটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইজ আহিব অনলি 180 ৰুপিজ। নেক্সট কালাৰটো দেখুৱাইছোঁ। এইটো জোনবিৰি চাওক, ইয়াতে ষ্টনৰ কাম কৰা থাকিব। এইবোৰ ভিতৰত যিখিনি আছে এইবোৰ ষ্টনৰ হয়। এইটো ৰেড আৰু হোৱাইট ষ্টনত থাকিব। জোনবিৰিটো চাইজটো চাওক, স্মল চাইজত থাকিব কিন্তু বহুত মৰম লগা হয়। এইটো ৰেড টাৰ্চেলত থাকিব। ইয়েৰিংযোৰো হেংগিঙত থাকিব। এনেকৈ হেংগিং যিটো মই পিন্ধি আছোঁ ছেইম সেইটোৱে হয়। কালাৰ অপশ্যনটো থাকিব ৰেড আৰু হোৱাইটত। যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। ছেইম প্ৰাইচ 180 ৰুপিজ। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। দেখিছে বিৰাট বেছি ধুনীয়া এটা কালেকশ্যন। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 180 ৰুপিজ। নেক্সট কালেকশ্যনটো চাওক। এইটো আহিব কমপ্লিট ৰেড কালাৰত। এইটো কমপ্লিট ৰেড ষ্টনত থাকিব। বাকীখিনি ছেইম হয়। টাৰ্চেলো ছেইম থাকিব। ইয়েৰিংযোৰো হেংগিঙতে থাকিব। মাত্ৰ কমপ্লিট ৰেড কালাৰত আছে। এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 180 ৰুপিজ। অনলি 180 ৰুপিজত বিৰাট ধুনীয়া এটা কালেকশ্যন পাই আছে। ভিডিঅ'টো অকণমান আজি লং হ'ব। বহুত কালেকশ্যন দেখুৱাব আছে। আপোনালোকে বৰ নোহোৱাকৈ ভিডিঅ'টো চাব। খুব ধুনীয়া ধুনীয়া কালেকশ্যনবোৰ আছে। এইটো চাওক, বিৰাট এটা মৰম লগা জাপি হয়। কোৱালিটি খুব বেছি ভাল হয়। দেখিছেনে? যদি আপোনালোকৰ মাহঁতৰ কাৰণে গিফ্ট কৰিম বুলি ভাবি আছে কিবা, এই কালেকশ্যনটো বিৰাট বেছি ভাল লাগিব। আৰু ইয়েৰিংযোৰ থাকিব হেংগিঙত। খুব বেছি ধুনীয়া। মটৰমণি এনেকৈ চেইনত থাকিব। 29 ইঞ্চ হ'ব এইটো। দীঘলটো 29 ইঞ্চ। বহুত বেছি ধুনীয়া এটা কালেকশ্যন। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। ওচৰৰ পৰা দেখুৱাইছোঁ, বহুত মৰম লগা কালেকশ্যন। প্ৰাইচ আহিব অনলি 250 ৰুপিজ। মাত্ৰ 250 এই ধুনীয়া কালেকশ্যনটো পাই আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। বহুত মৰম লগা এটা কালেকশ্যন। নেক্সট কালাৰ অপশ্যনটো চাওক। এইটো আহিব মাল্টি কালাৰত। এইটো বিৰাট মৰম লাগে কালাৰটো। যদি মাল্টি কালাৰটো ল'ব বিচাৰিছে মাল্টি কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। এইটো ৰেড কালাৰত আছে। বহুত ধুনীয়া এটা কালেকশ্যন। কোনোবাই যদি টাৰ্চেলত ল'ব বিচাৰে টাৰ্চেলতো ল'ব পাৰিব। মই মটৰমণিত দেখুৱাইছোঁ। টাৰ্চেলতো আপোনালোকে ল'ব পাৰিব। বহুতেই সুন্দৰ কালেকশ্যন। অনলি 250 ৰুপিজ। মাত্ৰ 250 টকাত বহুত ধুনীয়া। স্মল চাইজত আছে কিন্তু বহুতেই বেছি ধুনীয়া এটা কালেকশ্যন। পাইছোঁ 3টা মাদলিৰ খুবেই মৰম লগা এটা কালেকশ্যন। এইটো চাওক, 3টা মাদলিৰ খুব ধুনীয়া এটা কালেকশ্যন হয়। ওচৰৰ পৰা দেখুৱাইছোঁ। কোৱালিটি খুব বেছি ভাল পাব। বহুত বেছি ধুনীয়া এটা কালেকশ্যন। 3টা মাদলি আছে, মই পিন্ধি দেখুৱাইছোঁ। এই চাওক, মই পিন্ধি কিনে দেখুৱাইছোঁ। বিৰাট ধুনীয়া এটা কালেকশ্যন। আৰু ইয়েৰিংছো দেখিছে পিন্ধি আছোঁ। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। এইটো 3টা মাদলি হ'ব। কালাৰ অপশ্যন আছে এইটো গ্ৰীণ কালাৰ।
যদি গ্ৰীণ কালাৰটো ভাল লাগে গ্ৰীণ কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংছ আছে ইয়াৰ লগত যিটো মই পিন্ধি আছোঁ ইয়াৰিংছ ছেম তেনেকুৱাই হ'ব এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া কালেকশ্যন গ্ৰীণ কালাৰ আছে ব্লেক কালাৰ আছে ৰেডত পাব যিটো ভাল লাগে আপোনালোকে জনাই দিব আৰু মেছেজ কৰিব প্ৰাইচ আহিব অনলি 399 মাত্ৰ 399ত বিৰাট ধুনীয়া এটা কালেকশ্যন পাইছে এইবিলাক আপোনালোকে 6 মান্থৰ ৱাৰেণ্টিৰ সৈতে ল'ব পাৰিব বহুতেই ধুনীয়া কালেকশ্যন হয় দেখুৱাইছোঁ এডাল সীতাহাৰ বিৰাট ধুনীয়া সীতাহাৰ চাওকচোন এডাল সীতাহাৰ একদম কম প্ৰাইজত পাই আছে আপোনালোকে সীতাহাৰৰ ডিজাইনটো চাই লওক এবাৰ আৰু পিছফালটো এনেকুৱা ধৰণৰ হ'ব সিংগল সীতাহাৰ হয় ইয়াৰিংছ নাথাকে এইবোৰৰ লগত প্ৰাইচ আহিব অনলি 180 ৰুপিজ মাত্ৰ 180 টকাত এই ধুনীয়া কালেকশ্যনটো পাইছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব অনলি 180 ৰুপিজ নেক্সট কালেকশ্যনটো দেখুৱাব ওলাইছোঁ বহুতেই বেছি ধুনীয়া এটা কালেকশ্যন এই কালেকশ্যনটো মই মাজতে আনিছিলোঁ কপাৰত আছিলে বহুতে অলপ কম প্ৰাইজত ইমিটেশ্যনত বিচাৰি আছিলে এইটো ইমিটেশ্যনৰ এইবোৰ কালেকশ্যন আকৌ এবাৰ কৈ দিছোঁ এইবোৰ ইমিটেশ্যনৰ প্ৰিমিয়াম কোৱালিটিৰ হয় এই কালেকশ্যনটো ইমিটেশ্যনত আহিছে যিসকলে অলপ কম প্ৰাইজত বিচাৰি আছিলে বহুত ধুনীয়া চাওকচোন কপৌ ফুল ডিজাইনত বনাইছে পিছফালৰ ফিনিচিংটো এবাৰ চাওক এইটো হেভি টাৰ্চেলত থাকিব এনেকৈ হেভি টাৰ্চেলত আছে কোনোবাই চিম্পলত বিচাৰিলে চিম্পল টাৰ্চেলতো ল'ব পাৰিব ইয়াৰিংছবোৰ আহিব এনেকৈ টপত কপৌ ফুলটো ডিজাইনতে বনোৱা হৈছে প্ৰাইচ আহিব অনলি 300 ৰুপিজ 300 টকাত বিৰাট ধুনীয়া এটা কালেকশ্যন পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো কমপ্লিট ৰেডত আছে যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে আৰু এটা কালাৰ অপশ্যন আছে এইটো থাকিব ৰেড হোৱাইট যিহেতু লকেটটোত ৰেড হোৱাইট আছে টাৰ্চেল ল'লেও এনেকৈ ৰেড হোৱাইটতে আছে যদি মেটচিং কৰি কাপোৰৰ লগত মেটচিং কৰি পিন্ধিব বিচাৰে বহুতেই বেছি ধুনীয়া লাগিব এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ৰেড হোৱাইটত আছে ইয়াৰিংছবোৰো তেনেকুৱা হয় প্ৰাইচ ছেইম হয় 300 ৰুপিজ মাত্ৰ 300 টকাত এই ধুনীয়া কালেকশ্যনটো পাইছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট দুটা জোনবিৰি দেখুৱাব ওলাইছোঁ বহুত মৰম লগা জোনবিৰি হয় এয়া দেখিছেনে চাইজটো গম পাইছে মই হাতৰ তলুৱাত লৈ দেখুৱাইছোঁ হেভি টাৰ্চেলত আছে ইয়াৰিংছ থাকিব হেংগিঙত ইয়াৰিংছবোৰ দেখুৱাই আছোঁ ইয়াৰিংছবোৰ আহিব এনেকুৱা ধৰণৰ যদি কোনোবাই ব্ৰাইডে পিন্ধিম বুলি ভাবে পিন্ধিব পাৰিব খুব মৰম লগা এটা কালেকশ্যন প্ৰাইচ আহিব অনলি 300 ৰুপিজ মাত্ৰ 300 টকাত বিৰাট ধুনীয়া এটা কালেকশ্যন পাইছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 300 ৰুপিজ নেক্সট জোনবিৰিটো চাওক এইটো ছেম ডিজাইনত আছে কালাৰটো থাকিব ব্লু কালাৰ এইটো আহিব ব্লু কালাৰত হেভি টাৰ্চেলত থাকিব বহুতেই ধুনীয়া ইয়াৰিংছবোৰো তেনেকৈ হেংগিঙত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 300 ৰুপিজ মাত্ৰ 300 টকাত বিৰাট ধুনীয়া এটা কালেকশ্যন বিগ চাইজৰ জোনবিৰি পিন্ধিলে বহুত ভাল লাগিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব আৰু সোনকালে বুকিং কৰি ল'ব বহুত ধুনীয়া কালেকশ্যন নেক্সট এটা দুগদুগী দেখুৱাব ওলাইছোঁ একদম স্মল চাইজৰ দুগদুগী হয় ধুনীয়াকৈ মটৰমণি চেইনত থাকিব 30 ইঞ্চ হ'ব এইটো আৰু ইয়াৰিংছবোৰ ইয়াৰিংছবোৰ এনেকুৱা ধৰণৰ থাকিব কোনোবা বয়সস্থ মানুহক যদি আপোনালোকে গিফ্ট কৰিম বুলি ভাবিছে তেতিয়াহ'লে গিফ্ট দিব পাৰিব বহুতেই ধুনীয়া এটা কালেকশ্যন প্ৰাইচ আহিব অনলি 180 ৰুপিজ মাত্ৰ 180 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট ছেটটো চাওক এইটো এটা বিৰাট মৰম লগা মেজবেৰী ছেট হয় মিডিয়াম চাইজত আছে বহুতেই ধুনীয়া লাগে চিম্পলত যদি আপোনালোকে ল'ব খোজে ল'ব পাৰিব ইয়াৰিংছবোৰ টপত থাকিব বহুতে টপটো ভাল পায় যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 249 ইয়াৰিংছবোৰ ওচৰৰ পৰা দেখুৱাইছোঁ বিৰাটে এটা ধুনীয়া লগা কালেকশ্যন ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব নেক্সট দেখুৱাইছোঁ বিৰাটে ধুনীয়া এটা খেন ছেট হয় চিম্পল টাৰ্চেলত আছে ইয়াৰিংছবোৰ থাকিব এনেকুৱা ধৰণৰ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 250 ৰুপিজ মাত্ৰ 250 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব অনলি 250 ৰুপিজত বিৰাট ধুনীয়া এটা খেন ছেট হয় আপোনালোকে দীঘল সৰু কৰি ল'ব পাৰিব যিহেতু টাৰ্চেলত আছে এডজাষ্ট কৰি ল'ব পাৰিব নেক্সট আৰু এটা বিগ চাইজৰ জোনবিৰি দেখুৱাব ওলাইছোঁ মাল্টি কালাৰত আছে এইটো মাল্টি কালাৰত আছে ধুনীয়াকৈ মটৰমণি চেইনত থাকিব লং হ'ব কোনোবা ব্ৰাইডে যদি লং এটা ছেট পিন্ধিব বিচাৰে তেতিয়াহ'লে এইটো পিন্ধিব পাৰিব আৰু কোনোবাই যদি এইটোত মটৰমণিত নলয় টাৰ্চেলত ল'ব বিচাৰে টাৰ্চেলতো ল'ব পাৰিব টাৰ্চেলডাল মাল্টি কালাৰত আহিব কোনোবাই ৰেড বিচাৰিলে ৰেডতো ল'ব পাৰিব এইটো যদি আপোনালোকে এনেকৈ ল'ব খোজে এইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 300 টকা মাত্ৰ 300 ৰুপিজ এতিয়া চাওক বহুতেই বেছি এটা ধুনীয়া কালেকশ্যন হয় বিগ চাইজত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট এটা ক্ৰিষ্টেলৰ জাপি দেখুৱাব ওলাইছোঁ এই দেখিছেনে নেভি ব্লু কালাৰত আছে ক্ৰিষ্টেলৰ জাপি তলৰ জাপিটো বৰ ধুনীয়াকৈ চেইন ছিষ্টেমত আছে বহুত ধুনীয়া লাগিব
আৰু ইয়াতে দেখিছেনে লং হ'ব ব্ৰাইড হিচাপে পিন্ধিব বিচাৰিলে পিন্ধিব পাৰিব লং আছে আৰু বহুত ধুনীয়া হেভি এটা কালেকশ্যন একদম হোলচেল প্ৰাইজত পাই আছে ইয়াৰিংছ থাকিব এইযোৰ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 550 ৰুপিজ শ্বিপিং ফ্ৰী 550 শ্বিপিং ফ্ৰী বহুত ধুনীয়া এটা কালেকশ্যন ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব আৰু এটা সেট চাওক ষ্টনৰ শেড হয় এইটো জুনবিৰিত আছে ডাবল লেয়াৰ জুনবিৰি হয় গোটেইখিনি ষ্টনত থাকিব ইয়াৰিং এনেকৈ দীঘল হৈ থাকিব দীঘলকৈ যদি এটা সেট পিন্ধিব খোজে ব্ৰাইডখিনিয়ে এইটো পিন্ধিব পাৰিব পিংক আৰু হোৱাইট ষ্টনত আছে বহুতে মৰম লগা এটা কালেকশ্যন ইয়াৰ পিছফালে চেইনত আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ধুনীয়াকৈ চেইন আছে ইয়াৰিংছটো হেংগিঙত থাকিব এনেকৈ হেংগিঙত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 350 ৰুপিজ মাত্ৰ 350 টকা ধুনীয়া কালেকশ্যন এটা পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট দেখুৱাব ওলাইছোঁ যিটো মই বিগ অফাৰ দিম বুলি কৈছোঁ আজিৰ ভিডিঅ'টোত সেইটো বলমণি এক বলৰ মণিমালা একদম ডিছকাউণ্ট প্ৰাইজত মাত্ৰ 260 টকাত যিহেতু এবাৰ মই দিছিলোঁ মাত্ৰ 10 গৰাকীৰ কাৰণে কিন্তু আজিৰ ভিডিঅ'ত আপোনালোকে 20 গৰাকীয়ে পাব কিন্তু 24 ঘণ্টাৰ ভিতৰত বুকিং কৰিব লাগিব এতিয়া ভিডিঅ'টো মই 3:30 মানত আপলোড কৰিম আৰু অহাকালি 3:30 ভিতৰত যদি বুকিং কৰিব পাৰে তেতিয়াহ'লে বলমণি আপোনালোকে 260ত পাব ৰেডত আপোনালোকে 20 গৰাকীয়ে পাব বাকি কালাৰত 5 পিচ কৈ আছে 5 গৰাকীয়ে পাব এতিয়া চাওক যদি ৰেড কালাৰটো ভাল লাগে ইয়াৰে বলমণি ৰেড কালাৰটোত আপোনালোকে দুটা ডিজাইন পাব যদি ৰাউণ্ড ডিজাইনটোত ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 260 ৰুপিজ মাত্ৰ 24 ঘণ্টাৰ অফাৰ 20 গৰাকীয়েহে পাব 24 ঘণ্টাত 20 গৰাকীয়েহে পাব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু ইয়াৰে অভেল ডিজাইনটোও দেখুৱাই আছোঁ বহুতৰ ডাউট থাকিব কোৱালিটিটোৰ ওপৰত কাৰণ ইমান কমত দিছে আপোনালোকে এবাৰ ওচৰৰ পৰা চাই লওক বস্তুটো নিশ্চয় দেখিলে ধৰিব পাৰিব এনেকুৱা নহয় যে একেবাৰে অৰ্ডিনাৰী এইটো ইমিটেশ্যনৰ প্ৰিমিয়াম কোৱালিটি হয় এবাৰ ওচৰৰ পৰা চাওক বহুত বেছি ধুনীয়া এতিয়াও মোৰ পৰা লোৱা কাষ্টমাৰ 2 বছৰ হ'ল পিন্ধি আছে কাৰণ এইবোৰ বস্তু ভালকে ইউজ কৰিব বহু বছৰলৈ ধুনীয়াকৈ চলি থাকিব মই এইটো পিন্ধি দেখুৱাম পিন্ধিলে কেনেকুৱা লাগে দেখা পাব আপোনালোকে ধুনীয়াকৈ পিন্ধি উঠি কপাহৰ মাজত সোমাই থ'ব বহু বছৰলৈ একো প্ৰব্লেম নোহোৱাকৈ পিন্ধিব পাৰিব মই এইটো পিন্ধি কেনে দেখুৱাই আছোঁ এইটো চাওক অভেল ডিজাইনটো এনেকুৱা ধৰণৰ আহিব অভেল ডিজাইনটো দেখিছে দুটাৰে এটা ৰাউণ্ড এটা অভেল ডিজাইন আছে এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ছেম প্ৰাইচতে পাব 260 অনলি 24 ঘণ্টাৰ অফাৰ 24 ঘণ্টাৰ ভিতৰত বুকিং কৰিব পাৰিলে আপোনালোকে 260ত পাব সেইকাৰণে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যিসকলে ল'ব বিচাৰি আছে বলমণি মালা অলপ কম প্ৰাইজত তেওঁলোকে যাতে এই বস্তুটো ল'ব পাৰে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক মাত্ৰ 24 ঘণ্টাৰ অফাৰ আছে নহ'লে ইয়াৰ প্ৰাইচটো আকৌ বেছি হৈ যাব 24 ঘণ্টাৰ ভিতৰত বুকিং কৰিলেহে আপোনালোকে 260ত পাব যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে এই সুযোগটো ল'ব পাৰে এই বলমণিৰ কালাৰ অপশ্যন মই দেখুৱাই দিম ৰেডত যিহেতু 20 গৰাকীয়ে পাব আৰু বাকী কালাৰটো 5 গৰাকীয়ে পাব কালাৰ অপশ্যনকেইটা দেখুৱাই দিছোঁ আজিৰ ভিতৰত বুকিং কৰিলে ছেম প্ৰাইজত পাব 260 ভিতৰত 24 ঘণ্টাৰ ভিতৰত এতিয়া কালাৰ অপশ্যনকেইটা দেখুৱাইছোঁ পিন্ধি নাযাওঁ এইটো আহিব ব্লেক কালাৰত পাব মাল্টি কালাৰ আছে ব্লু কালাৰ মাল্টি ব্লু পিংক কালাৰ হোৱাইট কালাৰ এয়া ৰেড হোৱাইটত পাব আৰু ৰেড ব্লেকত পাব এনেকৈ ব্লু ফিৰোজা গোটেইকেইটা কালাৰ অপশ্যন পাব আপোনালোকে যিটোৱে লাগে এতিয়া মই ভিডিঅ'ত নেদেখুৱাওঁ ভিডিঅ'টো দেখুৱাই গৈ থাকিলে দীঘলীয়া হৈ যাব আপোনালোকৰ যিটো কালাৰ লাগে মোক ফটো খুজিব মই সেইটো ফটো দি দিম কিন্তু আপোনালোকলৈ এটা ৰিকুৱেষ্ট থাকিলে এনে ফটো বিচাৰি টাইমটো ৱেষ্ট নকৰিব কাৰণ মই অকল ভিডিঅ'তহে দেখুৱাইছোঁ মোৰো সময়ৰ অভাৱ হৈছে এইকেইদিন যিহেতু বিহুৰ সময় হয় যিমান পাৰোঁ ভিডিঅ'তে দেখুৱাই গৈ আছোঁ যদি আপোনালোকে মণিমালা চাব বিচাৰে অনলি মণিমালাৰ ফটো দিয়া হ'ব কিন্তু ইটোৰ পিছত সিটো কালেকশ্যন বিচাৰি ফটো বিচাৰিলে মোৰ অসুবিধা হয় ফটো চাব বিচাৰিলে আপোনালোকে মোৰ ফেচবুক পেজ মাষ্টাৰনাছ কালেকশ্যনত গৈ কিনে চাব পাৰিব তাতে পেজত ফটোসমূহ আপলোড কৰা হয় কাৰণ বহুতে অনলি ফটোৱে বিচাৰি আছে ফটো দি থাকিলে তেওঁলোকৰ আৰু পিছত ফটোখিনিলৈ ৰেছপন্স নোহোৱা হৈ যায় এই গতিকে আপোনালোকে এগৰাকীৰ লগত এনেকুৱা 10 গৰাকীক মোৰ ফটো আৰু দিবৰ কাৰণে মোৰ টাইম নহয় সেইকাৰণে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে বুকিং কৰিব ফটো বিচাৰিলে মাত্ৰ যিটো বস্তু ল'ব বিচাৰিছে সেইটোৰে ফটো বিচাৰিব কাৰণ এতিয়া মোৰ বহুত বস্তু ফটো উঠাবও সময় হোৱা নাই এক বল বুলি কথা নাই 3 বল 5 বল 10 বল আনকি আপোনালোকে 16 বললৈ মণিমালা কালেকশ্যন পাব নেক্সট ভিডিঅ'ত সেই কালেকশ্যনসমূহ দেখুৱাম আজি এক বলৰে আপোনালোকক অফাৰত দি দিলোঁ নেক্সট দেখুৱাইছোঁ কাষ্টমাৰৰ বহুত বেছি ডিমাণ্ডিং এটা কালেকশ্যন
এই জাপিটো বহুতে বিচাৰে কালাৰ অপশ্যন পাব আপোনালোকে ব্লেক কালাৰত আছে আৰু গ্ৰীণ কালাৰ বৰ্তমান ৰেডটো দেখুৱাইছোঁ এই ৰেডটো যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 250 ৰুপিজ কাষ্টমাৰৰ বহুত বেছি ডিমাণ্ডিং এটা কালেকশ্যন মোৰ ওচৰত মণিমালা আৰু এই জাপিটো বহুতে বিচাৰে এতিয়া আপোনালোকৰ ভিডিঅ' দেখুৱাইছোঁ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 250 ৰুপিজ মাত্ৰ 250 থাকিব এডজাষ্ট কৰি পিন্ধাৰ সুবিধা থাকিব বহুত ধুনীয়া এটা জাপিৰ কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব দেখুৱাইছোঁ ৰিষ্টক হোৱা এটা কালেকশ্যন বহুতে বিচাৰি আছিলে এই কালেকশ্যনটো ক্ৰিষ্টেলৰ ধুনীয়া এটা গল্পটা মাজত জাপিটো আছে ইয়াৰিংছ থাকিব এনেকৈ টপত যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 230 টকা মাত্ৰ 230ত বিৰাট ধুনীয়া এটা কালেকশ্যন বহুত ধুনীয়া লাগে বহুতে বিচাৰি আছিলে ৰিষ্টক হৈছে যিসকলে ল'ব বিচাৰি আছিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব নেক্সট দেখুৱাইছোঁ চিলভাৰৰ বলমণি বহুত মৰম লগা চিলভাৰৰ মলমণি পিছফালে টাৰ্চেলডাল চাক কেনেকৈ থাকিব আৰু বলমণিটো থাকিব চিলভাৰৰ ওপৰত ৰেড মিনা কৰা থাকিব ওচৰৰ পৰা দেখুৱাইছোঁ চাওক বহুতেই ধুনীয়া এটা আৰু বৰ্তমান চিলভাৰৰ কালেকশ্যনটো বহুতে বিচাৰি আছিলে যদি ল'ব খোজে চিম্পলত লৈ ল'ব পাৰিব প্ৰাইচ আহিব অনলি 300 ৰুপিজ মাত্ৰ 300 টকাত খুব বেছি ভাল কোৱালিটিৰ হয় ইয়াৰ কালাৰ অপশ্যন পাব আপোনালোকে ব্লেক কালাৰ এইটো আহিব ব্লেক কালাৰ আৰু ব্লু কালাৰ এইটো আহিব ব্লু কালাৰ যেটো মই ব্লেকটো পিন্ধি দেখুৱাইছোঁ কেনেকুৱা লাগিছে জনাব আৰু আপোনালোকৰ যদি প্ৰয়োজনীয় হৈ আছে তেতিয়াহ'লে লৈ ল'ব পাৰিব প্ৰাইচ আহিব অনলি 300 ৰুপিজ মাত্ৰ 300 টকাত বিৰাট ধুনীয়া এটা কালেকশ্যন কাপোৰৰ লগত ধুনীয়াকৈ মেচিং হৈ যাব লৈ ল'ব বিচাৰিলে ল'ব পাৰিব সোনকালে বুকিং কৰি ল'ব প্ৰাইচ আহিব অনলি 300 ৰুপিজ ৰেডটো ভাল লাগিলে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব যদি ৰেডটো ভাল লাগে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা কালাৰ আছে এইটো ব্লু কালাৰৰ ইয়াৰিংছ থাকিব এইটো ব্লু কালাৰটো ভাল লাগিলে ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব এয়া যিমান পাৰে সোনকালে বুকিং কৰি ল'ব হোলচেল প্ৰাইজৰ ভিডিঅ' সোনকালে ষ্টক আউট হৈ যায় 24 ঘণ্টাৰ ভিতৰত যিটো অফাৰ দিছোঁ বলমণি কালেকশ্যনৰ সেইটো আপোনালোকে ল'বলৈ সুযোগটো নেহেৰুৱাব 24 ঘণ্টাৰ ভিতৰত সোনকালে বুকিং কৰি ল'ব একেবাৰে শেষত কপাৰ বেষ্টৰ এটা ধামাকা অফাৰ দিব গৈ আছোঁ ধুনীয়া বক্সৰ সৈতে থাকিব বৰ ধুনীয়া বৰ্তমান ট্ৰেণ্ডিং কালেকশ্যন এটা ঢোলবিৰি সেট একদম অফাৰ প্ৰাইজত পাব এইটো একদম হোলচেল প্ৰাইজত পাব মাত্ৰ 3 গৰাকীয়ে পাব যোনে আগতে বুকিং কৰে বিৰাট ধুনীয়া চিলভাৰৰ কালেকশ্যন হয় এটা বিগ সাইজৰ ঢোল বহুত বেছি ধুনীয়া হয় ফিনিচিং চাক যেতিয়া আপোনাৰ হাতত পৰিব বহুতেই বেছি ধুনীয়া আৰু পিছফালে চাক কেনেকৈ টাৰ্চেলত থাকিব এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে বহুত ধুনীয়া আৰু ইয়াৰিংজোৰ চাওক এনেকৈ থাকিব ইয়াৰিংজোৰ এনেকুৱা ধৰণৰ একদম ধামাকা অফাৰ মাত্ৰ 300টো প্ৰাইচ আহিব অনলি 700 ৰুপিজ 700 শ্বিপিং ফ্ৰী উইথ ধুনীয়া বক্সৰ সৈতে পাব মাত্ৰ 3 গৰাকী 700 শ্বিপিং ফ্ৰী ল'ব পাৰিব ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব বহুত বেছি ধুনীয়া কালেকশ্যন আজি ভিডিঅ'তে ইয়াতে সামৰিছোঁ কালেকশ্যনসমূহ চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব নতুন নতুন কালেকশ্যন লৈ আকৌ ভিডিঅ' লৈ আহিম আপোনালোকে যদি বস্তুসমূহ ল'ব বিচাৰিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব বাকী প্ৰচেছখিনি মই ভিডিঅ'টোৰ আৰম্ভণিতে কৈছোঁ আপোনালোকে ভিডিঅ'টো চাই মেছেজ কৰিব অকণমান লেট হ'ব মেছেজবোৰ কাৰণ একেলগে বহুত মেছেজ আহিব ৰিপ্লাই কৰা মোৰ একেলগে গোটেইবোৰক ৰিপ্লাই কৰাটো দেৰি হয় আৰু আপোনালোকে মেছেজটো কৰিলে ৰিপ্লাই নাপালে আকৌ মেছেজ কৰি নাথাকিব কাৰণ মই একেবাৰে শেষৰ পৰা মেছেজবোৰ চাই থাকোঁ কাৰণ এতিয়া যিখিনিয়ে মেছেজ কৰিব মই এঘণ্টা পিছত একদম লাষ্টৰ মেছেজখিনি আগতে চাওঁ কাৰণ তেখেতে প্ৰথমে মেছেজ কৰিছিলে সেই গতিকে আপোনালোকে মেছেজটো দি থ'ব মই বস্তুটো আছে নাই ষ্টক আছে নাই জনাই দিম কাৰণ আপুনি প্ৰথমে মেছেজ কৰিছে যদিও ৰিপ্লাই নাপাওঁতে মেছেজ কৰি থাকোঁতে মেছেজটো আগবাঢ়ি যায় হয়তো আপুনি ষ্টকটো দেৰিকৈ পায় বা ষ্টকটো আউট হৈ যায় আপোনালোকে নাপায় বস্তুটো সেইকাৰণে আপোনালোকে মেছেজটো দি থ'ব মই যেতিয়াই সুবিধা পাওঁ ৰিপ্লাই কৰি গৈ থাকোঁ কাৰণ এতিয়া বহুত সময়ৰ নাটনি হৈছে পেকেজিং কৰিব লাগে বস্তু ভিডিঅ' দিব লাগে এডিট কৰিব লাগে এনেকৈ নিজৰ পাৰ্চনেল লাইফ এটা আছে অকণমান দেৰি হয় মেছেজৰ ৰিপ্লাই কৰোঁতে আৰু কলছবোৰ আপোনালোকে ৰিপ্লাই নাপালে কলছ বহুত কৰি নাথাকিব বিশেষ অসুবিধা নহ'লে কলছ কৰি নাথাকিব কাৰণ মোৰ কল এটা এটেণ্ড কৰোঁ মানে মই সেইখিনি সময়ত 10টামান মেছেজৰ ৰিপ্লাই কৰিব পাৰোঁ মানে সময়ৰ বহুত নাটনি হৈছে সেইকাৰণেহে মই কৈছোঁ নহ'লে আপোনালোকক এইখিনি কথা কোৱা নহয় আপোনালোকে মোক ইমান মৰম দিয়ে ফোন এটা কৰে এটলিষ্ট মোক ভাল পাই কাৰণে ফোন কৰে কিন্তু মোক সময়ৰ নাটনিৰ কাৰণে আপোনালোকক এইখিনি কথা ক'ব লগা হৈছে একদম বেয়া নাপাব আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ